खुलबाय दिन गु फेब्रुआरी नई रोजा नई ब्री शुक्रबार गुवाहाटी नगरमानी सिंगाई बीबुरा कलेज साखाशनी फ्लैवर गंने बैक की गेजर खर जों खर सौदान जब्ठाई जान सान सुबुं जीव गुम ठीक सान सुबुं मूंगा जब राकेश दास और परमेश्वर देखा सासे आइजनी फ्राई बा कौचिरांग ड्रग्स हमदंग কাছাৰ ডিষ্ট্ৰিকঙৰ থকা পুলৰ টল লখীপুৰ কাছাৰ পুলিচ অপাৰেশন খা কটিৰ ড্ৰাগছজন যাত লা থানে ড্ৰাগছ পালনীক এৰেষ্ট হমজান ড্ৰাগছ পালনী মূা যাব নেংচা হামাৰ তামজি বা বছৰ বৈছি আৰু মণিপুৰী তাকী গীত বাট খাম গণেশগুৰি ও গং কমাৰ্চিয়েল বিল্ডিং পেট্ৰল পাম্প অপজিট চাইডৰ হৰকাব গিট বৰ খাম বিল্ডিং চকানেষ্টেণ্ট দা গীৰা দোকানৰ খামখ না ৰেষ্টেণ্ট খামখ বি যায়ী উন অৰ খানজা পৰ খাদ মাছে পিনে মৈদৰক মৈদৰ বিগমা নিউচিং মৈদৰ বিগমা মৈদৰক পিনে উদঙে অগাৰ

আজি ইয়াত ছয় দিনৰ পৰা এই হাতীটো ইয়াত বান্ধি ৰাখিছে তাৰপিছত ইহঁতৰ কোনো খা খবৰ নাই মালিকৰ বা মাহতক মালিক কোনো নহয় এইটো মালিকটো শুনিছোঁ কোনোবা মান্দাকাটাৰ মান্দাকাটাৰ অঁ ইটি চালি বুলি অঁ তাৰপিছত মালিকক আমি তেতিয়াৰ পৰা ৰাতিপুৱাৰ পৰাই আমি কণ্টেক্ট কৰি আহিছিলোঁ কোনো ফোনৰ ৰেচপন্স দিয়া নাই তাৰপিছত এই হাতীটো লঘন ভোগনাই আছে আমাৰ গাঁৱৰ মানুহবিলাকে আনি আনি অলপ চলপ কলগছ দি আছে যোৱা কালি দিছে তাৰ আগৰ দিনা দিছে দেখা পাই বেয়া লাগিছে ৰাতি চিঞৰি থাকে বেপাৰীয়ে গছ কিনিছিল গছডাল টানিবৰ কাৰণে মান্দা কাটাৰ মালিক মান্দা কাঠাৰ মালিক তাৰপিছত হাতীটো থৈ গল হাতীটো থৈ গ'ল আজি কোনো খা খবৰ নাই এজন বেলেগ মানুহ পঠাই দিছে হাতীটো কোনো কণ্ট্ৰল কৰিব পৰা নাই এতিয়াও নিব চেষ্টা কৰিছে নিব পৰা নাই তাৰপিছত আমাৰ মানে বহুতখিনি অসুবিধা হৈছে আৰু গাঁওখনৰ মানে আমি দেখিয়ে বেয়া লাগিছে গোটেইখিনি মানুহ কি গাঁওখন এইখন বৰপু শংখাত নাচুবুৰি হয় এতিয়া কি আপোনালোকে কি বিচাৰিছে এতিয়া আমি বিচাৰিছোঁ মানে হাতীটো কিয় এনেকুৱা কৰি ৰাখিছে মানে জীৱ থকা বস্তু তাক যে ৰাখিছে ৰাখিছে কোনো বাৰু অসুবিধা নাই তাকতো ভালকৈ খোৱা লোৱাখিনি দিব লাগে এতিয়া এইটো লগেই আছে হাতীটো তাৰপিছত হাতীটো ইয়াত আজি এৰা খাই আছে বাই চান্স যাই খেলে গাঁৱৰ ক্ষতি কৰিব সেইটোওতো আমাৰ চিন্তা হৈছে এতিয়া মালিক আহি আছে নেকি এতিয়া মালিক আহিছে বুলি ক'লেতো আমি ফোন মাৰিছো ৰেচপন্স দিয়া নাই আমি ফৰেষ্টক ফোন মাৰিছিলো ফৰেষ্ট আহি পেলাই এতিয়া কি কৰে হাতীটো কি দুৰ্বল দেখা গৈছে নেকি হাতীটোতো দুৰ্বল হৈছে ইহঁতে বহুত আলনি কৰে হাতীটো হাতীটো একো এতিয়া কাম কৰা পৰা অৱস্থাত নাই হাতীটো আমি দেখাত আৰু আমি গাঁৱৰ মানুহ যিখিনি দেখিছোঁ হাতীটো একদম কাম কৰা অৱস্থাত নাই কিন্তু মানে পোহনীয়া হাতী কাম কৰিবই লৈ আহিছিল অ হয় হয় পোহনীয়া হাতী কাম কৰিব লৈ আহিছিল আজি কাম কৰিব অনা ছয় দিন হ'ল ছদিন একোৱেই দিয়া নাই গাঁৱৰ মানুহখিনিয়ে দি আহিছো কিয় এৰি থৈ গল গম পাই নেকি গম পাওঁ মানে শুনিছো এনে এনেকুৱা বুলি নহয় আগতেও বোলে মালিকজনৰ জ্যোতি নগৰৰ এই আমাৰ গুৰেশ্বৰ ওচৰতে এনেকৈ এৰি থৈ গৈছিল তেতিয়া ফৰেষ্টৰ মানুহ আহি কেলে হাতীটো নিয়াৰ ব্যৱস্থা কৰিছিল আজি ইয়াত ইয়াত ছয় দিনটো হাতীয়ে নেকি হাতীটোৱে এৰি থৈ যায় সিহঁতে কামখিনি হ'ল মানে এৰি থৈ যায় এতিয়া কৈছে যে মাউত হোৱা বুলি মালিকৰ হাতীটো নাখা কৰি থাকিব কেনেকৈ ইটিচ আলী বুলি শুনিছো আমি নাখিনি নেখিনি এনে নেটামান ৰজা ৰজে জৈ বৰ হাৰ